ক্ষমা করিবা তোমার প্রায়শ্চিত্ত হব লাগে তোমাকে দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰিব পৰা ক্ষমতা মোৰ নাই দৈত্য সেই দৈত্যৰ আগত আমাৰ সুদৰ্শন চক্ৰ আছে সাধন নষ্ট পৰিণত গতিকে তুমি দৈত্যৰ পদৃত্ব স্বীকাৰ কৰে অন্য উপায় নাই
তুমি পলম নকৰিবা নহ'লে ইয়াতকৈ ভয়ংকৰ বিপদৰ সন্মুখীন হ'বা তুমি যাক বুদ্ধিহীন নাৰী বুলি জ্ঞান কৰিছা সেইদেৱী সৰস্বতী অলপ সেইদেৱী সৰস্বতী আজি তোমাৰ এই ৰক্ষা কৰি তিনি কল্প ধৰি তুমি মহাসমুদ্ৰ ৰতল গৰ্ভত দুখ লৈ থাকিব তিনি কল্পৰ পাছত আমি তোমাক কৰিম হত্যা কিন্তু ভাগ্যৰ কি যে বিড়ম্বনা তোমাক অকালতে হেৰুৱাবলৈ পোৱা মই যে কিমান মৰ্মান্তিক আঘাত পাইছো মোৰ হৃদয় ভাগি চুৰমাৰ হৈ গ'ল লক্ষ্মীমা হৈ গ'ল কিছুদিন ভাল হৈ গ'ল Wonderful!
অমর নয়, এটাই অতীতের প্রাণীর হাতকে মৃত্যু কিছু প্রাণীর হাতে মৃত্যু আমার সাগরের ফলে ভয় করি লড়ওয়ালা আসলে করি না লক্ষ্মী জন্মান্তরে আপনাকে আমি হরি হরি